কবিতাৰ শিৰোনাম সুধাকণ্ঠ, ৰচনা আৰু পাঠ জাহ্নবী ডেকা। হে সুধাকণ্ঠ, তোমাক কৰোঁ সহস্ৰ প্ৰণাম। তুমি যে অসমীয়াৰ হাঁহিৰ উৎস, অসমবাসীৰ চিৰনমস্য আৰু শতলক্ষ জনতাৰ ভাতৃত্ববোধৰ অমোঘ মন্ত্ৰ। পৰিভ্ৰমী পক্ষীৰ দৰে ঘূৰি হৃদয়স্পৰ্শী গীতৰ শৰাই আগবঢ়াই একতাৰ জয়গান গাই সম্প্ৰীতিৰ কাকলি গুঞ্জৰিত কৰিছিলা তুমি এই অসম ভূমিত। ঠিকনাবিহীন তোমাৰ যাযাবৰী জীৱন্তীৰ ক'ত কৰিলা পৰিসমাপ্তি? আই অসমীৰ সুযোগ্য পুত্ৰ, আনৰ আইৰো স্নেহ পুত্ৰ, কিয় কৰিলা বিলীন পঞ্চভূতত নিজৰ অস্তিত্ব? অসমবাসীৰ অশ্ৰুসিক্ত নয়ন, বেদনাদগ্ধ হিয়াৰ ক্ৰন্দন, এইবোৰত নহলা মোহাচন্ন। গুচি গলা তুমি, কৰিলা অসমক বিমৰ্ষ। বিমূৰ্ত নিশাৰ মৌনতাক জনালা সঁহাৰি, গলাগৈ কৰবাৰ অচিন দেশলৈ আমাক এৰি। তুমি নাই, আজি আমি অসহায়। চেতনাবিহীন অসমীয়াক জগাই তুলিবলৈ আকৌ এবাৰ আহিবানে তুমি উভতি? গংগাৰ পৰা মিচিচিপিলৈ, ব্ৰহ্মপুত্ৰৰ পৰা প্ৰশান্তলৈ, আকাশী গংগাৰ ঢল বোৱাই সমন্বয়ৰ বাৰ্তা কঢ়িয়াই তোমাৰ বজ্ৰ নিনাদ কণ্ঠেৰে আকৌ অসমীয়াক জাগ্ৰত কৰা সুধাকণ্ঠ। সংহতিৰ জীৰ্ণ শীৰ্ণ এনাজৰীডাল আকৌ সুদৃঢ় কৰা। হে সুধাকণ্ঠ, তোমাৰ মহানুভৱ মানসিকতাৰে নিৰলস সাধনাৰে পুষ্ট অমৰ সৃষ্টিৰাজিৰে পুনৰ তৃপ্ত কৰা তোমাৰ বুভুক্ষু মাতৃক। অসমীয়া আই আজি আতুৰ পাবলৈ তোমাৰ পৰা এটুপি অমৃত সুধা। জাতি ধৰ্ম বৰ্ণভেদে প্ৰজ্বলিত কৰা তুমি মানৱতাৰ এগচি বন্তি, যি নাশিব সমাজৰ সমস্ত সুয়া বৃত্তি।